হিমন্ত বিশ্ব শর্মা কি আছে? মই একোৱেই নহয়, মই এটা লুপ্ত হব পৰা সভ্যতা এটাক প্ৰতিনিধিত্ব কৰি আছো। এই সভ্যতাৰ বাছি থকাৰ বাবে সকলোৱে সমৰ্থন বিচাৰি বিধানসভাৰ মজিয়াত হিমন্ত বিশ্ব শর্মাই চিঞৰি চিঞৰি মন্তব্য কৰিলে, অনা অসমীয়াৰ যিটো আগ্ৰাসত এদিন যে অসমীয়া সভ্যতা লুপ্ত হ'ব সেই বিষয়ে চিন্তিত হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা। আৰু লগতে ক'লে যে মই মিয়া শব্দটো সন্মানেৰে লৈছিলোঁ, যদি বেয়া পায় আৰু নকওঁ, আনৰ মনত দুখ দি একো কৰিব নোৱাৰোঁ। আমিতো জানো আমি ষ্ট্ৰাগল কৰিব, যে মোক গালি পাৰি লাভ নাই, কাৰণ মইতো এটা চেণ্টিমেণ্টক ৰিপ্ৰেজেণ্ট কৰি আছোঁ। হিমন্ত বিশ্ব শর্মা কি আছে? মই একোৱে নহয়, মই এটা লুপ্ত হ'ব পৰা এটা সভ্যতাক মই প্ৰতিনিধিত্ব কৰি ইয়াত কথা কৈ আছোঁ। গতিকে আপোনালোকে যেতিয়া আমাক সমৰ্থন কৰিব যে হয় ট্ৰাইবেল বেল্ট এণ্ড ব্লক কৰি দিয়ক, ছাৰ বটদ্ৰৱা কৰি দিয়ক, ধুবুৰীত কেইটুকুৰমান মাটি বাচি আছে আপোনালোকে ৰাখি থওক, আমাৰ আপত্তি নাই, তেতিয়াহ'লেতো কোনে আপোনালোকক না ক'ব, কোনে আপোনালোকক বিৰোধিতা কৰিব? সেইকাৰণে ভূপেন হাজৰিকাৰ এটা গান মনত ৰাখিব যে জিম যাবলৈ হ'লে কিছু এৰিব লাগিব, কিছু ধৰিব লাগিব। আৰু ভূপেন হাজৰিকা একদম হি ৱাজ এ সমাজতান্ত্ৰিক চিন্তাধাৰাৰ ব্যক্তি আছিল। মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া জানে, হি ৱাজ নেভাৰ এ বিজেপি, লাষ্টত জইন কৰিলেও তেওঁ গান গোটেইটোত হি ৰিপ্ৰেজেণ্ট এ ছ'চিয়েলিষ্ট থট প্ৰচেছ আই পি টি এফৰ দিনৰ পৰা। কিন্তু ভূপেন হাজৰিকাইও লিখি থৈ গৈছিল জিম যাবলৈ হ'লে কিছু এৰিব লাগিব, কিছু ধৰিব লাগিব। মই সমৰ্থন কৰিছোঁ জাকিৰ হুছেইন ডাঙৰীয়া যে আপোনালোকে জিম যাব খুজিছে এই মাটিত, যদি জিম যাব খুজিছে কিছু এৰিব লাগিব, আৰু এৰাখিনি আপোনালোকে ৰেডি হৈ লওক যে এইখিনি আমি এৰি দিম। কট্টৰতা যদি কৰি থাকে তেতিয়াতো জিন যাব নোৱাৰিব, সদায় কনফ্লিক্ট হ'ব। সেইকাৰণে মোৰ এই হাউচত অনুৰোধ যে ভেৰি পজিটিভ নোট, কোনো ইয়াত বিষাদ নাই, কাৰণ আমিতো জানো আমি ষ্ট্ৰাগল কৰিব লাগিব। এতিয়া কংগ্ৰেছৰ যিখিনি আমাৰে কমিউনিটিৰ মানুহ তেওঁলোকে যি কৈ আছে ভোটৰ কাৰণে কৈ আছে, ব্যক্তিগতভাৱেতো ঘৰত ওলোটাই কয় যে দাদা ভাল কৰিলে বুলি, এইটোতো কোনো কথাই নাই। এইটোতো মইতো নিজে জানো যে হোৱাট ইজ দ্য চেণ্টিমেণ্ট ইন কংগ্ৰেছ, বা ভোটৰ আশাত যি চলি আছে চলি আছে, এইটো বেলেগ কথা। কিন্তু এটা লুপ্ত হ'ব খোজা, এটা লুপ্ত হ'ব খোজা সভ্যতাৰ মানুহখিনিয়ে কিছুদিন জীয়াই থকাৰ সংগ্ৰাম কৰিব খুজিছে। আমি কেইদিনমান যেন আৰু বাচি থাকোঁ, মনডাল নুমুৱাৰ আগতে আমি অলপ জ্বলিব খুজিছোঁ। আৰু এইখিনি কথা মই গৌৰৱেৰে কোৱা নাই, মই চকু পানী পেলাই কৈছোঁ যে লুপ্ত হ'ব পৰা এটা জাতিয়ে অসম বিধানসভাত চিঞৰি চিঞৰি কেইদিনমান জীয়াই থকাৰ অধিকাৰ বিচাৰিছে, আৰু কেইদিনমান জীয়াই থকাৰ অধিকাৰ বিচাৰিছে। ধুবুৰী গ'ল, গোৱালপাৰা গ'ল, বৰপেটা গ'ল, দৰং গ'ল, নগাঁও গ'ল, মৰিগাঁও গ'ল, গ'ল মানে মাটি বাৰীবোৰ গুচি গ'ল। সেইকাৰণে মই বাৰে বাৰে কৈ আছো যে এটা লুপ্ত হ'ব পৰা জাতি আপোনালোকে আমাৰ লগত আগ্ৰাসী নহ'ব, আমি জীয়াই থকাৰ এটা সংগ্ৰাম কৰি আছো যে কেনেকে আৰু কেইদিনমান জীয়াই থাকিব পাৰোঁ। আপোনালোকৰ ধিঙত ধিঙত আজি শুনি ইতিহাসে আপোনালোকক কেনেকে চাব? কংগ্ৰেছক 21 চনৰ চেঞ্চাছ ফিগাৰ ওলোৱাৰ পিছত আপোনালোকে নিজে দুখ কৰিব, 21 চনৰ চেঞ্চাছ ফিগাৰ ওলোৱাৰ পিছত অসমীয়া তেজ নাই। আৰু মই আজি ইয়াত অনুৰোধ কৰিছোঁ যিখিনি জিন যাব খুজিছে মুছলমান মানুহ, পমুৱা মুছলমান মানুহ, কাৰো শত্ৰু নাই, জিন যাব খোজা মুছলমান মানুহখিনি আমাক সহায় কৰক। আমি একো আপোনালোকৰ পৰা কাঢ়িব খোজা নাই, যি আছে সেইখিনি আপোনালোকৰ থাকিব, আমাৰ পৰা আৰু মাত্ৰ নাকাঢ়িব, যি আছে আছে, আমি আপোনালোকৰ পৰা আৰু একো, আমি আপোনালোকৰ পৰা কোনো কাঢ়ি লোৱাৰ আকাংক্ষা নাই। সেইকাৰণে এই আইনখনত মই আনিছোঁ যে যাৰ মাটিত বহি আছে ই বহি থাকিব। ইয়াত মই লিখা নাই যে ইণ্ডিজেনাছ মানুহখিনিৰ মাটি কাঢ়ি লোৱা হ'ব, মই লিখিছোঁ যে যিখিনি মানুহৰ মাটি আছে সেইখিনিৰ মাটি থাকিব। মাত্ৰ এটাই অনুৰোধ, যদি আপোনালোকে জিন যাব খুজিছে ভূপেন হাজৰিকা ডাঙৰীয়াৰ ভাষাত, আমাৰ পৰা আৰু নাকাঢ়িব। আৰু এটা লুপ্ত হ'ব পৰা জাতিৰ অধিকাৰ, বিধানসভাত যেতিয়া আমি আহিছিলোঁ, এবাৰ মই অসমৰ মুখ্যমন্ত্ৰী হৈছিলোঁ, আৰু হম নহম এইটো কথা নাই, শেষ দিনাখনলৈকে জাতি মাটি ভেটিৰ অধিকাৰৰ বাবে আমি যুঁজিম, আৰু সেইটো কাৰণে ইয়াত আহিছিলোঁ। আৰু আপোনালোকৰ মই সমৰ্থন বিচাৰিছোঁ, মই বদৰুদ্দিন আজমল ডাঙৰীয়াৰো সমৰ্থন বিচাৰিছোঁ, চিৰাজুদ্দিন আজমলৰো সমৰ্থন বিচাৰিছোঁ, ৰকিবুল হুছেইনৰো মই সমৰ্থন বিচাৰিছোঁ, আব্দুল খালেকৰো মই সমৰ্থন বিচাৰিছোঁ, যে যিখিনি জনজাতীয় আৰু আমাৰ অসমীয়া খিলঞ্জীয়া লোকৰ আছে সেইখিনি থাকিব দিয়ক।
আমিনো কি করি বটদ্রবা সত্রখন জিয়াই থাকি করবাত বাথ মন্দির এটা জিয়াই থাকি এইখিনিকে আর কেন মুটকই আমি তো কেতিয়াও এনেকে নক পাকিস্তানি মুসলমান শব্দ আমি তো কেতিয়াও ইউজ নকরো কিন্তু মালচন্দ্র পেগু উল্লেখ করেছে আমি তো কেতিয়াও এই ধরনের শব্দ নকয় আপনাদের জানে বহুত আর মিয়াটো কেতিয়ার কোয়া করছো যেটা আপনাদের মানি লৈছে আমি মিয়া বলে তার আগতে তো মিয়া শব্দটাও আমি নকছিল খুব সাবধানে কৈছিল যে পূর্ববঙ্গীয় অনুপ্রবেশকারী এই ধরনের শব্দ কৈছিল যেতিয়া আপনাদের মিয়াটো সর্বসম্মতিক্রমে মানি ললে যে আমি মিয়া বলি তেতিয়াহে আমি মিয়াটো কওয়া যে আগতে মিয়া নকছিল না আমি সর্বসম্মতিক্রমে কোনে মানি লৈছে এক চেয়ারম্যানই মানিলে আমি মানি লৈছি আচ্ছা তেতিয়ালে এটো মানা জানো মই মানা বলি ভাবিছিল কারণ আমার হেরি সেঙ্গাল সেঙ্গাল বিধায়ক তেও মিয়াকে মানি লৈছিল এটা আমি মানি লওয়া নাই এটা মানা নাই এটা মানা নাই মানা হয় আচ্ছা তেতিয়ালে অধ্যক্ষ মহোদয় তেতিয়া মই মানা নাই খাতু মই মোর ভাষাটো কারেকশন করব কারণ কারো মনত দুঃখ দিয়া শব্দ মুখ্যমন্ত্রী কব নয় মই আকো ইমান দিন মিয়াটো কই আসিল এই বলে ভাবি যে আপনাদের তো ডেফিনেশন তো মানি লৈছে বলে যদি মানি লওয়া নাই তাহলে কালির পর মই এই শব্দ তো মই নকো কারণ মই এই পদত থাকি মই কব নয় ইমান দিনে মই কই আসিল যে এই শব্দ কলে আপনাদের ভাল পাই বলে যে সন্মানীয় শব্দ বলিয়ে মই কই আসিল ইমান দিনে